নমস্কাৰ গাঁও চহৰ জিলাৰ খবৰ ষ্টুডিঅ'ত মই অস্মিতা। অৱশেষত নিজৰ ভুল উপলব্ধি কৰিলে ৰৰৈয়া চুতীয়া কাৰী হাবুঙীয়া গাঁৱৰ নামঘৰৰ ৰাইজে। নামঘৰৰ বিষয়ববী আয়োগৰ বশৱৰ্তী হৈ লোৱা সিদ্ধান্তৰ বাবে বিচাৰিলে ক্ষমা। অনিতা পেগু শইকীয়া নামৰ মহিলাগৰাকীৰ মৃত্যুৰ সময়ত সৎকাৰৰ বাবে উপস্থিত নাছিল গাঁওবাসী। মহিলাগৰাকীৰ স্বামী নামঘৰৰ কাম কাজত প্ৰায়ে অনুপস্থিত থকাৰ অভিযোগ তুলি নামঘৰৰ বিষয়ববীয়াই মহিলাগৰাকীৰ মৃতদেহ সৎকাৰ নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল। গাঁওবাসী নহাৰ ফলত পৰিয়ালৰ লোকে বহু পলমকৈহে সৎকাৰ কৰিছিল মৃতদেহ। গাঁওবাসীৰ এই কাণ্ডত ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱাৰ লগতে নামঘৰৰ বিষয়ববীয়াৰ নিজ মনোভাৱক তীব্ৰ সমালোচনা কৰিছিল সচেতন মহলে। ইয়াৰ পিছতে নিজৰ ভুল উপলব্ধি কৰি ক্ষমা বিচাৰিবলৈ বাধ্য হ'ল নামঘৰৰ বিষয়ববীয়াসকলে। এগৰাকী মহিলাৰ মৃত্যু হৈছিল, সৎকাৰলৈ নাহিল নামঘৰীয়া, অৰ্থাৎ স্থানীয় লোকসকলে এই কাৰ্য তেওঁলোকে নকৰিলে, সৎকাৰলৈ তেওঁলোক উপস্থিত নহ'ল। তেওঁলোকে উল্লেখ কৰিল যে মৃত মহিলাগৰাকীৰ স্বামীয়ে নামঘৰৰ কোনো কাম কাজৰ সৈতে জড়িত নাছিল, যদিওবা তেওঁলোকক পূৰ্বতে এনেধৰণৰ কোনো কথা কোৱা হোৱা নাছিল। আৰু এই বাতৰি যেতিয়া সংবাদ মাধ্যমত প্ৰচাৰ হ'ল, সচেতন মহলে যেতিয়া এই সমগ্ৰ ঘটনাক ধিক্কাৰ দিলে, গঞ্জনা দিলে, তাৰপিছতে এতিয়া ৰাইজ ওলাই আহিছে আৰু প্ৰতিক্ৰিয়াৰ পিছতে এতিয়া গাঁওবাসীয়ে ক্ষমা বিচাৰিছে। পৰিয়ালটোৰ প্ৰতি যি অবিচাৰ তেওঁলোকে কৰিলে, তাৰপিছতেই ক্ষমা বিচাৰিছে এই পৰিয়ালটোৰ ওচৰত আৰু সমাজৰ ওচৰত গাঁওবাসীয়ে। যিহেতু ছয়ৰ পৰা সাতজনীয়া এটা দল আছিল আৰু তেওঁলোকে ছয়ৰ পৰা সাতজনৰ কিছুসংখ্যক লোকেই তেওঁলোকে কৈছিল যে তেওঁক এটা শিক্ষা দিব লাগে। যিগৰাকী ব্যক্তি অহা নাছিল নামঘৰলৈ বা কাম কাজত অংশ লোৱা নাছিল, নামঘৰ বিভিন্ন কাম কাজত আৰু দক্ষিণা বা বৰঙণি দিয়া নাছিল, গতিকে তেওঁক শিক্ষা দিয়াৰ বাবেই এনেধৰণে পত্নীৰ সৎকাৰত উপস্থিত নাথাকিল। যি ঘটনা নিউজ এইটিনতো আমি সম্প্ৰচাৰ কৰিছিলোঁ আৰু সেই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতেই এতিয়া গাঁওবাসীয়ে বিচাৰিছে ক্ষমা, ভুল স্বীকাৰ কৰিছে ৰৰৈয়া নামঘৰীয়া বাসীয়ে, ৰৰৈয়া চুতীয়া কাৰী হাবুঙীয়া গাঁৱৰ ৰাইজে এতিয়া ক্ষমা বিচাৰিছে। যিখিনি কথা ওলাইছে কথাখিনি সম্পূৰ্ণ অসত্য, কিয়নো আমাৰ ৰাইজৰ কিছুমান নিয়ম থাকে, সেই নিয়ম অনুসৰি আমি একে ঠাই জেগাতে গোট খাই আমি সকলো তালৈ যাওঁ। সেই মৰ্মেই আমি খবৰ পোৱাৰ এঘণ্টাৰ ভিতৰতে আমি গৈ তাত উপস্থিত হৈছোঁ। তাৰ আগতেই তেওঁলোকে তেওঁলোকৰ মিচিং নিয়ম অনুযায়ী কৰ্ম কৰি মৃতদেহটো গাড়ীত নিবৰ কাৰণে উঠালেই। তথাপিতো আমি গৈ পোৱাত তেখেতসকলে কোৱা মতে আমি এফাকি ঘোষাৰে সৈতে আশীৰ্বাদ দি তেখেতসকলক ক'লোঁ আৰু তেওঁলোকক সোধাও হৈছিলে যে আমাৰ মানুহ কোনোবা শ্মশানলৈ যাব লাগিব নেকি, তেওঁলোকে নালাগে বুলি ক'লে। এইবিলাক আৱেগৰ বশৱৰ্তী হৈ ইফালে সিফালে বহুত কথা ওলাই গৈছে। এই সকলোবিলাকৰ হৈ যদি কিবা এটা আমাৰ দোষ হৈছিলে, আমি অসমবাসী ৰাইজৰ ওচৰত ক্ষমা প্ৰাৰ্থনা কৰিছোঁ। কৃষ্ণ, আমি শিক্ষা অৱশ্যে কথাটো এনেকুৱা হ'ল, আমি যিটো শিক্ষা বুলি কথাটো ওলাইছে, শিক্ষাটো অৱশ্যে মোৰ বহুত চিন্তা চৰ্চাৰ মাজত ভাগত ভাগৰ কাৰণেও চিন্তা চৰ্চা থাকিবও পাৰে বা কিবা কথা মোৰ ভুলো গ'ল বা সেই কথাটো কোৱাৰ কাৰণে মই সেইটো কাৰণে মই অসমবাসীৰ ওচৰত ক্ষমা ক্ষমা দিছোঁ। এই কথাটো যিটো ওলাই আছে এইটো ইয়াতে নিষ্পত্তি হ'ব লাগে, কাৰণ কিবা যদি ভুলাভুলি হৈছে তেখেতলোকেও আৱেগিক হৈ কিবা যদি কৈছে বা নামঘৰ ফালৰ পৰাও কিবা আৱেগিক হৈ কিবা ক'লে, গতিকে এইটো আজিয়ে ইমানতে সমাপ্ত কৰি যাতে এইটো আকৌ বেছি বাহুল্য নহয় আৰু আমাৰ আঞ্চলিকভাৱে যদি সুকলমে পাৰ হয়, তাৰ বাবে মই আঞ্চলিকৰ ফালৰ পৰাও মই অসমবাসী ৰাইজৰ ওচৰত এইটো মানে এটা ক্ষমা প্ৰাৰ্থনাৰে সামৰণি মাৰিছোঁ। আৰু তেওঁলোকে এনেদৰে ক্ষমা বিচাৰিছে। উল্লেখ কৰিব পাৰি যে ৰৰৈয়াৰ যোৰহাটৰ এই ৰৰৈয়া হাতী চুবীয়া কাৰী যি গাঁৱত আছিলতে এই মহিলাগৰাকী আৰু তেওঁৰ হঠাতে মৃত্যু হৈছিল অনিতা পেগু শইকীয়া নামৰ এই মহিলাগৰাকীৰ, আৰু বুধবাৰ বিয়লিৰ ভাগত মৃত্যু হৈছিল এই মহিলাগৰাকীৰ। মহিলাগৰাকীৰ সৎকাৰৰ বাবে গাঁওবাসীয়ে অনুনয় বিনয় কৰিছিল, তাৰপিছতো কিন্তু গাঁওবাসী অহা নাছিল। মহিলাগৰাকীৰ স্বামীয়ে স্থানীয় নামঘৰৰ কাম কাজত জড়িত নথকাৰ বাবে নামঘৰ সমিতিৰ পুলিন গগৈ নামৰ লোকজনৰ নিৰ্দেশতে স্থানীয় লোকসকলে মৃতদেহ সৎকাৰ কৰাত আগভাগ লোৱা পৰা বিৰত থকাৰ অভিযোগ তুলিছিল ভুক্তভোগী পৰিয়ালটোৱে। আৰু ইয়াৰ পিছতে বহু পলমকৈ পৰিয়ালৰ লোকে শ্মশানলৈ নি সৎকাৰ কৰিছিল মৃতদেহ। মহিলাগৰাকীৰ স্বামীয়ে নামঘৰৰ কাম কাজত সহযোগ নকৰিলেও পৰিয়ালটোৰ বাকী সদস্যসকল কিন্তু নামঘৰৰ কাম কাজৰ সৈতে ঠিকেই জড়িত আছিল। কিন্তু অনিতা পেগুৰ স্বামীৰ প্ৰতি হঠাৎ এই আক্ৰোশমূলক সিদ্ধান্তই সকলোকে হতচকিত কৰি তোলে। ঘটনাৰ বাতৰি সম্প্ৰচাৰৰ পিছতে বিভিন্ন মহলত এতিয়া ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱাৰ পিছত নামঘৰ বিষয়ববীয়াসকলে ক্ষমা বিচাৰিবলৈ বাধ্য হ'ল।
যে দাদা কি হৈছে, যে মোৰ ঘৰত ডেড বডি পৰি আছে, আপোনালোকে নামঘৰত সন্মুখত কি কৰিছে? বোলে আমি যাব নোৱাৰোঁ নহয় এনেকৈ। বোলো কিয়? বোলে তোমালোকৰ যিজনী ঢুকাল তাইৰ হেনো মানুহজনে নামঘৰলৈ খৰি কাটিবলৈও নাহে, মাটি চপৰা এটা তুলিবলৈও নাহে। মই বোলো আৰু কিবা নাই শুনিব, মই বোলো তেতিয়া কিবা ডাঙৰ কিবা অপৰাধ কৰিছে নেকি? বোলে নাই কৰা। আমাৰ ঘৰৰ মানুহক আপোনালোকে এৰি থৈছে নেকি, এৰি থৈছে বুলি জনাইছিল নেকি? বোলে নাই থোৱা, এৰাও নাই মানে। তাৰপৰা চানা বৰঙণি আনি আছে, বোলে আনি আছোঁ। তেতিয়াহ'লে সাধাৰণ মাটি এচৰ পৰা তোলা খৰি এডাল নকটাৰ কাৰণে আপোনালোকে ইমান ডাঙৰ ডিচিশ্যন এটা কেনেকৈ ল'ব পাৰিলে? আপোনালোকে সেই ল'ৰাটোক কিবা খৰচা এটা লৈ লওক, যে তই নাহ, তোৰ কাৰণে তই আমাক ইমানটো পইচা দিব লাগিব দেই, আমি হাজিৰা ধৰিব লগা হৈছে, তেনেকুৱা এটা আপোনালোকে কিবা এটা কৰিব লাগিছিলে। কিন্তু তেওঁলোকে নহয়, তেওঁলোক একদম অটল বোলে তাক হেনো শিক্ষা এটা দিছোঁ। সি ডাইৰেক্ট কৈছে, সি এতিয়া কেনেকুৱা লাগিছে তাৰ, ৰাইজক লাগেনে নালাগে, কেনেকুৱা পাইছে, শিক্ষা এটা দিছোঁ তাক। তেখেতসকলে ইতিমধ্যে গম পাইছে যে তেখেতসকলে ডাঙৰ ভুল কৰিলে। এতিয়া তেওঁলোকে ক্ষমা বিচাৰিছে, অসমবাসী ৰাইজক ক্ষমাটো বিচাৰিছে, খুব ভাল কৰিছে, খুবেই ভাল পাইছোঁ। কিন্তু তেওঁলোকে অলপমান মিছা কথাৰ আশ্ৰয় লৈছে। এক নম্বৰ কথা হ'ল, তেওঁলোক আমাৰ বোৱাৰীজনী হৈছিল মিচিং সম্প্ৰদায়ৰ, কিন্তু আমি আমাৰ ধৰ্মৰ মতে যিখিনি কৰিব লাগে, যেনেকৈ কিবা তুলি ল'ব লাগে, সেইখিনি তেওঁলোকেই কৰি লৈছিল। কৰি লৈ এতিয়া কৈছে যে মিচিং নিয়মত তাইক আমি এম্বুলেঞ্চত তুলি থ'লোঁ। এতিয়া তেওঁলোক নহাৰ পিছত ময়ে কৈছিলোঁ, আমি যেনেকৈ জানিছিলোঁ তেনেকৈয়ে কৈছিলোঁ, আমি বডিটো অকণমান পানীৰে নোৱালোঁ আৰু মাহ হালধিৰে নোৱাইছিলোঁ, আৰু তাইৰ হাজবেণ্ড আছিল যেতিয়া, তাইৰ হাজবেণ্ডৰ সৈতে মই এটা সেন্দুৰৰ ফুট দিয়াই পেলাই আমি তাইক শ্মশানলৈ, আমাৰ জেগা কম আছিল বাবে আমি শ্মশানলৈ নিম। সেইখিনি মোৰ ধৰ্মমতে মই জানিছিলোঁ বাবে মই কৰিছিলোঁ। আৰু কিন্তু এইটো কথা যে তেওঁলোকৰ মিচিং সম্প্ৰদায়ৰ ভাই ককাই বাই ভনী যে আমাৰ কাষ্টৰ মানুহলৈ বিয়া দিলে বুলি ডেড বডিটো নুচুব নেকি, নে নাকান্দিব নেকি? তেওঁলোকে মাত্ৰ কান্দিছিল। তেওঁলোকৰ এজন ভায়েকে কৈছিলহে যে আপোনালোকৰ, যিহেতু আপোনালোকৰ ঘৰৰ বোৱাৰী, যিমান যি কৰিব লগা আছে সকলো আপোনালোকেই কৰিব লাগিব। এতিয়া আমাৰতো একো কথা নাই, আমাৰ বাই আৰু গুচি গ'ল, এতিয়া মোকেই কৈছিল বৌ আপোনাৰ ওপৰতে গোটেইখিনি। এতিয়া সেই ভকতে নামঘৰৰ ভিতৰত এটা একেবাৰে মিছা কথা ক'লে, আমি মিচিং নিয়মত একো কাম কৰা নাই, সেইটো এক নম্বৰতে মই নাকচ কৰিলোঁ। আমাৰ ফালৰ পৰা আমাৰ ক'বলগা একোৱেই নাই, তেখেতসকলক আমি ইতিমধ্যেই মাফ কৰি দিছোঁ, ৰাইজতকৈ উদ্ধাৰ কোনোৱেই হ'ব নোৱাৰে। কিন্তু এনেদৰে মিছাৰো আশ্ৰয় কেতিয়াও নল'ব। আৰু এয়া এগৰাকী মহিলাৰ, তেওঁৰ আত্মীয় ভাইষ্য গৌতম আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ। গৌতম, আচলতে এতিয়া দুটা পক্ষই দুটা নিজৰ কথা ব্যক্ত কৰিছে, য'ত নামঘৰৰ ভিতৰৰ পৰাই য'ত নামঘৰ সেই লোকে আৰু গাঁওবাসীয়ে ইতিমধ্যে উল্লেখ কৰিছে যে মিচিং সম্প্ৰদায়ত তেওঁলোকৰ সৎকাৰ কৰা হ'ল, গতিকে তাত তেওঁলোক উপস্থিত থাকিব নোৱাৰিলে। গতিকে আচলতে সমগ্ৰ ঘটনাটো কি আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ, শেহতীয়া খবৰ। হয় নিশ্চয়কৈ ৰশ্মিতা চাওক, যেতিয়া আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ, বাতৰি সম্প্ৰচাৰ কৰাৰ পাছত যেতিয়া সমগ্ৰ ৰাজ্যজুৰি এটা বিতৰ্কৰ সৃষ্টি হৈছিলে, তাৰ পাছতে পুনৰ সেই গাঁওবাসী আমাৰ সৈতে যোগাযোগ কৰিলে। যোগাযোগ কৰাৰ পাছত চুতীয়াকাৰী হাবুঙীয়া গাঁৱৰ যি সংশ্লিষ্ট নামঘৰৰ ৰাইজে আজি সেই কথা স্পষ্ট কৰিলে যে কিছু ভুল বুজাবুজি হৈছিলে দৰাচলতে। তেওঁলোকৰ লোকসকলেও তেওঁলোকে কোৱা অনুসৰি যে বিভিন্ন কামত ব্যস্ত আছিলে, আৰু যেতিয়া তেওঁলোকৰ শ্মশানলৈ সৎকাৰৰ বাবে নিবলৈ যো জা চলাইছিলে, তাৰ কিছু পলমকৈ তেওঁলোক গৈছিলে। যোৱাৰ পাছত তেওঁলোকে আশীৰ্বাদ দিছে বুলি তেওঁলোকে জানিবলৈ দিছে, আৰু সেইটো স্বীকাৰো কৰিছে যে আবেগৰ বশৱৰ্তী হয়। তাৰে দুই এজনে যি মন্তব্য কৰিছিলে যে তেওঁৰ স্বামীয়ে, মৃত মহিলাগৰাকীৰ স্বামী নামঘৰৰ সৈতে জড়িত নোহোৱাৰ বাবে যে এনেধৰণে শিক্ষা পাব লাগে বা এনেধৰণে মিটিং কৰিব ইত্যাদি তেনে কিছু ভাষ্য আগবঢ়াইছিলে, তাৰ বাবে তেওঁলোকে অনুতপ্ত, আৰু সেই কথাৰ বাবে তেওঁলোকে ৰাজ্যবাসীৰ ওচৰত ক্ষমা প্ৰাৰ্থনা কৰিছে যাতে এই ইয়াকে লৈ আৰু বিতৰ্ক হ'ব নালাগে, বা তেওঁলোকৰ যিটো পৰিয়ালক কেন্দ্ৰ কৰি যা যি ভুক্তভোগী পৰিয়ালটো, সেই পৰিয়ালটোৰ সৈতেও তেওঁলোকে একেলগে সমাজত, সমাজ পাতি বা সেই নামঘৰৰ যিটো তেওঁলোকো সদস্য হয়, এই বিতৰ্কটো মুঠতে ইমানতে সমাপ্তি হোৱাটো বিচাৰিছে। আৰু তাৰ পাছত আমি যেতিয়া পুনৰ সেই ভুক্তভোগী পৰিয়ালটো অৰ্থাৎ প্ৰয়াত অনিতা পেগু শইকীয়াৰ বাসগৃহলৈ গৈছিলোঁ, তাতো তেওঁলোকে সেই কথাই কৈছে, এটা কথা স্পষ্ট কৰি দিছে যে যিটো ভুল বুজাবুজি হ'ব নালাগে, যে কোনো মিচিং সম্প্ৰদায়ৰ ৰীতি নীতি অনুসৰি দাহ সংস্কাৰ কৰা হোৱা নাছিলে, আৰু আৰু ইতিমধ্যে তেওঁলোকে ভুল ক্ষমা বিচাৰিছে গৌতম, কিন্তু তাৰপিছত মিথ্যাচাৰ কিয় আশ্ৰয় ল'বলগীয়া হ'ল গৌতম? হয় নিশ্চয় সেই ভুল বুজাবুজি এটা নিশ্চয় সৃষ্টি হৈ থাকিব পাৰে, কিয়নো আপুনি জানেই যে সমাজ ব্যৱস্থা, বিশেষকৈ অসমীয়া গ্ৰাম্যাঞ্চলত যি সমাজ ব্যৱস্থা আছে তাত এনেধৰণৰ কিছু ৰীতি নীতি থাকে, তাকে লৈ কিছু ভুল বুজাবুজি হয়তো সৃষ্টি হৈছিলে। কিন্তু সেয়া উপলব্ধি কৰিছে সকলোৱে, আৰু 122খন গাঁৱক লৈ তেওঁলোকৰ
ভাগৱত পাঠ অনুষ্ঠান আছে, অতি শীঘ্ৰে সেয়া অনুষ্ঠিত হ'ব। আৰু তাৰ পূৰ্বে সকলোৱে মিলিজুলি একেলগে যিখিনি ভুল বুজাবুজি বা যিখিনি তেওঁলোকৰ মাজত কিছু মতানৈক্য হৈছিলে সেয়া দূৰ কৰি তেওঁলোকে ৰাজ্যবাসীৰ ওচৰত ক্ষমা প্ৰাৰ্থনা কৰিছে। আৰু এই পৰিয়ালটোৱেও তেওঁলোকে বৈজ্ঞানতা হিচাপে এই কথা আমাক জনাইছে যে জ্যেষ্ঠসকলে তেওঁলোকৰ পৰিয়ালৰ ওচৰত ক্ষমা প্ৰাৰ্থনা কৰিব নালাগে, যে তেওঁলোকে সেইখিনি কথা ধৰি থকা নাই, যি হৈ গ'ল হৈ গ'ল, গতিকে ইমানতে তেওঁলোকক সেই বিষয়টো নিষ্পত্তি হোৱাটো বিচাৰিছে। আৰু পৰৱৰ্তী সময়ত তেওঁলোকৰ যি শ্ৰাদ্ধ ইত্যাদি অনুষ্ঠিত হ'ব তালৈ যাতে সেই নামঘৰৰ ৰাইজে সহযোগিতা আগবঢ়ায়, কিয়নো সকলোৱে সমাজ পাতি বসবাস কৰিব লাগিব আৰু সকলোৱে বিষয়টো এনেদৰেই নিষ্পত্তি হোৱাটো বিচাৰিছে। আৰু নামঘৰীয়া যিকেইগৰাকী ব্যক্তিয়ে এনেধৰণৰ কথা কৈছিলে তেওঁলোকো ইয়াৰ বাবে অনুতপ্ত বুলি কৈছিলে, কাৰণ তেওঁলোকে কৈছে তেওঁলোক বহুত ব্যস্ত আছিলে আৰু এইখিনি যদি কৈছিলে তেওঁলোকে সেয়া কথা ক'ব নালাগিছিলে, তাৰ বাবে অনুতপ্ত আৰু তাৰ বাবে তেওঁলোকে ক্ষমা প্ৰাৰ্থনা কৰিছে। গৌতম, সকলো এতিয়া আচলতে ভুল বুজাবুজি সেয়া দূৰ হওক আমি সেয়াকে বিচাৰিছোঁ। কিন্তু যি কথা কোৱা হৈছিল গৌতম, যে ছয় সাতজনীয়া কিছু সংখ্যক লোকৰ বাবে আচলতে তেওঁলোকৰ মাজত ভুল বুজাবুজি হ'ল, গতিকে সেই ব্যক্তি কেইগৰাকীও এতিয়া এনেধৰণৰ যি ঘটনা সংঘটিত হ'ল তাত অনুতপ্ত হৈছেনে, তেওঁলোক যিসকলৰ বাবে এই সমগ্ৰ ঘটনা আচলতে সংঘটিত হ'ল? হয় হয়, নিশ্চয়কৈ ৰশ্মিতা, যেতিয়া বাতৰি সম্প্ৰচাৰ হ'ল সেই লোকসকলে আমাক দৰাচলতে ফোন কৰি মাতিছিলে আৰু যিকেইগৰাকীয়ে মন্তব্য দিছে তাৰে এগৰাকীক বাদ দি বাকী দুগৰাকী ব্যক্তি হৈছে। আৰু পুলিন গগৈ নামৰ ব্যক্তিগৰাকীয়েও তেওঁ অতিকৈ অনুতপ্ত, তেখেতে ৰাজ্যবাসীৰ ওচৰত ক্ষমা প্ৰাৰ্থনা কৰিছে আৰু এগৰাকী অতি বৰ্ষীয়ান লোক হয় আৰু তেওঁ কৈছে যে মোৰ মুখৰ পৰা ওলাই গ'ল এনেধৰণৰ কিছু কথা, মই এইটো উদ্দেশ্য কৰি ক'ব বিচৰা নাছিলোঁ ইত্যাদি ইত্যাদি, তেনেধৰণৰ বিভিন্ন ধৰণে তেওঁ নিজৰ যি অনুতপ্ত সেই কথা তেওঁলোকে তেওঁ প্ৰকাশ কৰিছে। আৰু নামঘৰৰ বাকীসকল সদস্যও সেই কথা কৈছে যে এই বিতৰ্কটো আৰু তেওঁলোকে কোনো পৰ্যায়ে আগবঢ়াব নিবিচাৰে আৰু ইয়াতে ইয়াৰ নিষ্পত্তি হোৱাটো বিচাৰিছে আৰু তেওঁলোকে ক্ষমা প্ৰাৰ্থনা কৰিছে আৰু তেওঁলোকৰ ইয়াৰ পৰৱৰ্তী পৰ্যায়ৰ যি ভাগৱত পাঠ অনুষ্ঠান আছে সেই তালৈ সকলোকে মিলিজুলি গোটেই নামঘৰৰ কাম কাজসমূহ আগবঢ়াই লৈ যাবলৈ বিচাৰিছে। ধন্যবাদ জনাইছোঁ। আমি বিচাৰিছোঁ যে এনেধৰণৰ ভুল বুজাবুজি যি সৃষ্টি হৈছিল সেই ভুল বুজাবুজি নাইকিয়া হওক আৰু ইতিমধ্যে অনিতা পেগু শইকীয়াৰ সৎকাৰলৈ অহা নাছিল যিসকল ৰাইজ তেওঁলোকে ইতিমধ্যেই ভুল বুজি পাইছে নিজৰ আৰু ইতিমধ্যেই গাঁওবাসীয়ে ক্ষমা বিচাৰিছে। এই বাতৰি নিউজ এইটিনৰ সম্প্ৰচাৰ হৈছিল আৰু বিভিন্ন মহলে ক্ষমা ইতিমধ্যে ধিক্কাৰ দিছিল এই ঘটনাত। এতিয়া চুতীয়া হাবিৰ এই গাঁৱৰ ৰাইজে ইতিমধ্যেই নিউজ এইটিনৰ জৰিয়তে অসমবাসীৰ ওচৰত বিচাৰিছে ক্ষমা প্ৰাৰ্থনা আৰু লগতে পৰিয়ালটোৰ ওচৰতো ক্ষমা বিচাৰিছে এই গাঁওবাসীয়ে। গাঁও চহৰ জিলাৰ খবৰ, সময় হৈছে বাণিজ্যিক বিৰতিৰ।